নাই। গতিকে আপনাদের যে কাম করব গে আছে, আজি আপনার মুখত দাড়ি আছে, মূর বেয়া লাগে। আমার মানুষখিন যেতে নাকি তাত গিয়ে পেলায় মারে পিটে আপনার আপনার কারণে আমি কথা কম, মানে জেল খাটিছো আপনার কারণে কথা কই পেলায়। গতি আপনার কেটা কথা কও, যত আমার ইজ্জত নাই, যত সম্মান নাই, যত আমাক অপমান করে, যত মুরব্বী মানুষ জুতা সেন্ডেল পিঠে পঠিয়ে দিব, আপনার ভাল লাগিব কক, ভাল লাগবে না আপনার? গতি ভাল না লাগে আপনার কোনে লো গে আছে, কেনকে গে আছে? আজি আপনার এই মানুষখিন তাত গিয়ে যেতে নাকি ফসি যাব, এটা একটা মানুষক মারিব। আপনার কারণে আমি প্রতিবাদ করবলে ওলাব লাগবে, আপনার রক্ষার কারণে প্রতিবাদ করবলে ওলাব লাগবে। কিন্তু এই মানুষখিন যে এনেকে লো গে আছে, এটা তো আমার ভাল লাগা নাই। আপনার নিরাপত্তার ব্যবস্থা দিয়ক, আপনার তাত হইও সরু সরু লোলী, মানে একটা কনমানি খুঁটিল ক্লাস ফোরত পড়ি আছে, এই ছালীজনীর ভবিষ্যৎ কি হব কক? এই সরু সরু বাচ্চা যত চাইল্ড মেরেজ, যত আপনার চাইল্ড লেবার আমার সরকারে বন্ধ করে দিছে, তাতে এই বাচ্চাকিটা লো পেলায় তাত গিয়ে পেলায় আপনার কাম করব, এটা আইন বিরোধী হয় নাই কক? আইন বিরোধী হয় নাই? গতি আপনার কে আছো, আমি শৃঙ্খল চলিহা নহয়, আমি সিটু বড়া নহয়, আমি আপনার অপমান করলে সেই অপমানের কারণে আপনার ইজ্জত দিয়ার কারণে আমি আপনার হয়ে প্রতিবাদ করো। গতি আপনার যদি পূর্ণ সম্পূর্ণ আপনার নিরাপত্তার ব্যবস্থা করব পারে, আপনার লো যাক, আমার কোনো আপত্তি নাই। কিন্তু আপনার তাত নিয়ার পিছত যদি এজন মানুষের কিনা হয়, এইজন ব্যক্তি দায়ী হব। আপনার নাম কি আসে? কি নাম আসে? মুক্তি বালি। গতি আপনি সম্পূর্ণ দায়ী হব, একটা মানুষক যদি গালি দিয়ে, চর দিয়ে, কিনা করে, সম্পূর্ণ দায়ী আপনি। গতি আপনার ঘর কিন্তু আমার মধ্য নহয়, আপনার ঘর কিন্তু উজনি অসমত। গতি বুঝি লোক আমার মানুষখিন, আমার আরো আলোচনা আছে, আমি গোটেখিন বুঝি লো, আপনার কাগজ এটা কি আছে আমি চাম, তারপর আপনাদের গাড়ি লো যাব, আমার কোনো আপত্তি নেই। মুক্তি বালি, আপনার ঘর? মূল ঘর ভুলকাগুড়ি। ভুলকাগুড়ি মানে এটা কোনটো ডিস্ট্রিক্ট? এটো আমাৰ মৰিগাঁও নহয়, আমাৰ ডিস্ট্রিক্ট ডিব্ৰুগড়। ডিব্ৰুগড়? আপুনি ডিব্ৰুগড়ৰ পৰা আহি পেলাই ইয়াৰ মানুহ লৈ গৈছে? ডিব্ৰুগড় তাৰ বস্তুটো শিৱসাগৰ লাষ্ট হাব নহয়, আপুনি তাৰ পৰা আহি পেলাই ইয়াত মানুহ লৈ গৈছে? মৰিগাঁও বৰিবজাৰৰ পৰা ইতাতো আপুনি নগাঁও আছে, জেগাডোখৰ নাম গম পায়? কি নাম এইখিনি? এইটো নগাঁও, এইখিনি ডিংগেট নগাঁও। গতিকে আপুনি যে তারপরে আনিছে, তেওঁলোকৰ ব্যবস্থা কি আছে, কাগজ পাতি কি আনিছে আপোনালোকে? চাওক, যে শৃঙ্খল চলিয়াক কৈছে স্যান্ডেল জোতা মালা পিন্ধাব, ইভেন এজন আপোনাৰ MLA-ক তেখেতে অপদস্থ কৰিছে, আমাৰ এই যে খাটি খোৱা মেয়া মানুহ শ্রমিক, এই সৰু সৰু ল'ৰা ছোৱালী লৈ গেলে তাত কাম কৰি খাব, এই মানুহখিনিক যেতিয়া মারপিট কৰিব, অত্যাচাৰ কৰিব, আমাৰ ভাল লাগিব? আপুনি কওকচোন একদম চিধা কথা, যে শ্রমজীবী মেয়াক যিমান সময়লৈকে শ্রমৰ বিনিময়ত আত্মসন্মান উজনি অসমত নিদিয়ে, আমি সংখ্যালঘু সংগ্রাম পৰিষদক কেতিয়াও উজনি অসমত যাব নিদিওঁ। একদম চিধা কথা কৈ দিছোঁ। আৰু এটা কথা স্পষ্ট, অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া যেনেকে কৈছিল যে উজনি অসমত যদি কোনো মেয়া যায় নিরাপত্তার ব্যবস্থা নকৰে, অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা তেখেতৰ মুখেৰে উচ্চারণ কৰি কৰি কব লাগিব যে মেয়া প্রয়োজন হৈছে। উদ্যোগ বিভাগ, প্রত্যেকটো উদ্যোগ যিসকল তেওঁলোকৰ প্রতিষ্ঠান আছে, প্রতিষ্ঠানবোৰ বন্ধ হৈছে, আৰু মেয়া শ্রমিকৰ প্রয়োজন হৈছে, আত্মসন্মানের লিখিত প্রমাণ দিব, তেতিয়া আমি সংখ্যালঘু সংগ্রাম পৰিষদে আমাৰ নগাঁও মৰিগাঁৱৰ যিসকল শ্রমিক আছে, শ্রমদান কৰা ব্যক্তিসকলক আমি উজনি অসমলৈ যাব দিম। আৰু এটা কথা আমি দেখা পাইছোঁ, যিসকল ইয়াত আমি গাড়ীৰ ভিতৰত পাইছোঁ, অধিকাংশ আপোনাৰ 40-ৰ ঊৰ্ধত ব্যক্তিসকল মুৰব্বী মানুহক, তেওঁলোকে এছাম উদণ্ড আপোনাৰ দালাল শ্রেণীর লোকে তৃতীয় পক্ষই টকার বিনিময়ত, মোটা অঙ্কর বিনিময়ত তেওঁলোকক ঘরের পৰা জোর জবরদস্তি তেওঁলোকৰ আপোনাৰ প্রলোভনেরে তেওঁলোকক লগত লৈ গৈছে, আজি আনিছে। আৰু ইয়াত লগে আমি সমান্তরালভাবে দেখিছোঁ আপোনাৰ 7-8 বছৰ 9 বছৰ আপোনাৰ কিশোৰ কিশোরী স্কুলীয়া ছাত্র ছাত্রীক তেওঁলোকে লৈ গৈছে তাত শ্রম কৰিবলৈ, যে সময়ত অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া শিশু শ্রমিক বন্ধ করার কথা কয়, সেই সময়ত কিৰণজীয়া ইটাভাটা উদ্যোগ প্রতিষ্ঠানসকলৰ ব্যক্তিসকলে তেওঁলোকক স্বইচ্ছায় উজনি অসমৰ পৰা কিৰণজীয়া ব্যক্তি আহি আমাৰ মিয়া মুসলমান সংখ্যালঘু মানুহখিনিক লৈ গৈ আছে। যিমান সময়লৈকে শ্রমজীবী মানুহক আত্মসন্মানৰ দ্বাৰা প্ৰতিদান দিয়া নহ'ব, সংখ্যালঘু সংগ্ৰাম পৰিষদৰ স্পষ্ট আৰু আপোনাৰ চিধা কথা, আমি উজনি অসমত যাব নিদিওঁ। মুক্তি পালি, ক'ৰ পাইছে? মই ডিমো ভলুকাগুৰি। আপুনি কি গাড়ী মানুহ আপুনি লৈ গৈছিল? হয় হয়, লেবাৰ মই আনিছিলোঁ।
এই ভলুকাগুড়ি বিমৌ ইটা ভাত আছে অসুবিধা কোনো পোৱা নাই খালি সোধপোছে হৈ আছে সেয়াই আৰু সোধপোছে হৈ আছে মই আমি এইটো বছৰ লগাই পেলাই 18 বছৰ পৰা নি আছোঁ নাই নাই অসুবিধা হোৱা নাই শ্ৰমিকখিনি এতিয়া আপোনালোকে কেনেকৈ কি কৰে আপোনালোকৰ ওপৰতে এতিয়া আৰু লৈ যাব নে কি কৰিব আপোনালোকে দিলে লৈ যাম নিদিলে আৰু নিদিয়ে তেতিয়াহ'লে আৰু ঘূৰাই দিব লাগিব গম পাইছে আজি ডিংগেট ষ্ট্ৰীটত এটা বাছ আমি ৰাখিবলৈ সক্ষম হৈছোঁ আৰু এই বাছটো পশ্চিম অঞ্চলৰ পৰা আহি উজনি অসমত কিছুমান শ্ৰমিক লৈ পেলাই কাম কৰাৰ উদ্দেশ্যে তেওঁলোকে যাবলৈ বিচাৰিছিলে আমাৰ ইনফৰ্মেশ্যন আমাৰ হাতত আছিলে আমি বাছত উঠি দেখিছোঁ বেছি সংখ্যক যাত্ৰী হৈছে একেবাৰে শিশু স্কুলৰ ছাত্ৰ ছাত্ৰী তেওঁলোকৰ স্কুলৰ ছাত্ৰ ছাত্ৰীৰ যিখিনি ভৱিষ্যত মৌলিক অধিকাৰ যে এইখিনি খৰ্ব কৰি একাংশ ব্যক্তিসকলে নিজৰ মুনাফাৰ কাৰণে হয়তো মোটা টকা অংকৰ কাৰণে আজি এই মানুহখিনি গৈ পেলাই উজনি অসমত পিঠা পাতাত কাম কৰিবলৈ গৈ আছে কথা হৈছে আমি কোনোবা ব্যক্তিয়ে কাম কৰিব শ্ৰম কৰিব আমি ইয়াত বাধা দিয়াৰ আমাৰ অধিকাৰ নাই আমি নকৰোঁ কিন্তু কথা হৈছে যে কিছুদিন পূৰ্বে একাংশ দল সংগঠনে যেতিয়া আমাৰ সংখ্যালঘু মুছলমান শ্ৰমিকসকলৰ ওপৰত একেবাৰে নিৰহৰ শ্ৰমিকসকলৰ ওপৰত শাৰীৰিকভাৱে অত্যাচাৰ চলাইছিল বিভিন্ন ধৰণৰ কথা কৈ সেই মানুহখিনিক এটা আত্মসন্মান নষ্ট কৰি তাক তাক সেই উজনি অসমৰ পৰা নামনি অসমক লৈ ঘূৰাই দিছিলে তেতিয়া কিন্তু আমি আমাৰ আত্মসন্মানৰ প্ৰতি লক্ষ্য ৰাখি আমি এটা নিজেও লাজ পাইছিলোঁ কিন্তু আজি দেখিছোঁ উজনি অসমত কিছুমান ইটা পাটা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আজি বন্ধ হ'বলৈ ধৰিছে গতিকে এই অনুভৱটো আমিও অনুভৱ কৰিছোঁ এই তেওঁলোকৰ দুখটো আমিও অনুভৱ কৰিছোঁ কিন্তু সকলোতকৈ দুৰ্ভাগ্য কথা হৈছে যে সেই ইটা পাটৰ যিসকল সন্থা আছে বা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ যিখিনি সন্থা আছে যেতিয়া সেই দল সংগঠনখিনিয়ে সংখ্যালঘু মুছলমান নিৰহৰ শ্ৰমিকসকলৰ ওপৰত অত্যাচাৰ কৰিছিল কিন্তু এই ইটা পাটাৰ সেই সন্থা বা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ মালিকসকল কিন্তু ইয়াৰ বিৰুদ্ধে সেই দল সংগঠনৰ বিৰুদ্ধে কিন্তু প্ৰতিবাদ কৰা নাছিল যেতিয়া এতিয়া দেখিছে সেই ইটা পাটা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান বন্ধ হ'ব ধৰিছে এতিয়া আমি দেখিছোঁ বিভিন্ন ধৰণৰ কথা কৈ এই মানুহখিনি লৈ যোৱাৰ এটা চেষ্টা অব্যাহত ৰাখিছে গতিকে আমাৰ কথা হৈছে যি সময়ত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসম আৰক্ষীৰ গৃহ বিভাগৰ দায়িত্বত আছে তেখেতে যেতিয়া মুখেৰে কৈছে উজনি অসমত নামনি অসমৰ শ্ৰমিকসকলে কাম কৰিবলৈ গ'লে আমি ইয়াৰ নিৰাপত্তা দায়িত্বত আমি নিদিওঁ তেনে সময়ত এই শ্ৰমিকসকল যেতিয়া উজনি অসমত যাব তাত যেতিয়া শাৰীৰিকভাৱে নিৰ্যাতন হ'ব বিভিন্ন ক্ষেত্ৰত যেতিয়া নিৰ্যাতন হ'ব তেতিয়া কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যে পূৰ্বত যিখিনি কথা কৈছিলে এই কথাখিনি বাহাল থাকিব গতিকে অসম আৰক্ষী হওক বা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই হওক বা সেই 30টা দল সংগঠনেই হওক আজি লিখিত আকাৰে আমি সংখ্যালঘু সংগ্ৰাম কৰি বিভিন্ন দল সংগঠনৰ মানুহখিনি বা সচেতন মানুহখিনিৰ লগত আলাপ আলোচনাৰ মাধ্যমে যদি লিখিত প্ৰতিশ্ৰুতি দিয়ে তেতিয়াহ'লে আমি নামনি অসমৰ শ্ৰমিকসকল আমি উজনি অসমলৈ অসমলৈ যাবলৈ আমি দিম অন্যথা আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে আমি আজি বাধা প্ৰদান কৰিছোঁ আৰু আমি সসন্মানে বাধা প্ৰদান কৰিছোঁ আৰু অনাগত দিনত আমি সংগ্ৰাম পৰিষদে কিন্তু শ্ৰমিকসকল আমি যাবলৈ দিয়া নহ'ব আৰু যেতিয়ালৈকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই কথাটো স্পষ্টকৰণ নকৰিব কাৰণ তেওঁলোকৰ এটা আত্মসন্মান আছে আজি আমি দেখিছোঁ এজন ঠিকাদাৰে তেখেতে বহুত টকাৰ এটা অংক কৰি আজি এই বাকী নিৰহৰ শ্ৰমিকসকল তেওঁলোকক বেলেগ ধৰণৰ টোপ দি পেলাই আজি উজনি অসমত লৈ গৈ আছে তেওঁলোকৰ ভৱিষ্যত তেওঁলোকৰ নিৰাপত্তাৰ দায়িত্ব মুখ্যমন্ত্ৰীয়ে কেতিয়াও নলয় আৰু যেতিয়ালৈকে নলয় এতিয়ালৈকে আজিৰ দৰে আমি বাধা প্ৰদান কৰি আহিম যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011730 অথবা 7090171790 নম্বৰত।